বিপিএফৰ আৰু দিন নাই হতে ৰবিৰাম নাৰ্জৰী ডাঙৰিয়াই কি কয় বা আগ্ৰহ মহিলাৰে কি হয় এইবিলাক কথাটো আমি নুশুনো মই আগতে কৈছো আপোনালোকক তেখেতসকলে যিমান তেখেতসকলে এম চি এল এ আছিল সকলো এম চি এল এ তেখেতসকলক এৰি আজি কোনোবা বিজেপিত কোনোবা ইউ পি পি এলত যোগদান কৰিছে তাৰ আমি ইউ পি পি এল দলৰ পৰা আমি খেলিম নিশ্চয় আমি আশা কৰিছোঁ এইবাৰ ৰাইজে আমাক এই 2024ৰ যি লোকসভা নিৰ্বাচনত ইউ পি পি এল দলৰ প্ৰাৰ্থীক ভোটদান কৰি জয়যুক্ত কৰাই দিল্লীলৈ পঠাব বিজেপি চৰকাৰৰ লগত মোদী ছাৰৰ লগত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ লগত একেলগে থাকি আমি কাম কৰি যাম বুলি আমি আগবাঢ়িছোঁ আৰু ভৱিষ্যতত আমি একেলগে আগবাঢ়ি যাম মই তেনেকৈ তেখেতৰ মানে যি স্পীচটো মই শুনা নাই কিন্তু শুনিবলৈ পাইছোঁ মই অলপ আমাৰ দলীয় কৰ্মকৰ্তাসকলে যোৱাকালি ওদালগুৰিৰ পৰা আমাক জনাইছিল মানে আজি আমাৰ বিজেপিৰ ষ্টেট প্ৰেচিডেণ্টে অলপ স্পীচটো এই ধৰণে দিছে কিন্তু আমিও ভুল বুজিব নালাগে আৰু তেখেতসকলেও নিশ্চয় আমাক যিধৰণে আগৰ পৰা সহায় কৰি আহিছে ভৱিষ্যতেও সহায় কৰিব আপোনালোকে গম পাইছে যোৱা আমাৰ অলপ আগতে আমাৰ যি ইউ পি পি এলৰ কেন্দ্ৰীয় অধিৱেশন কোকৰাঝাৰত যি অনুষ্ঠিত হৈছিল তাত আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী তেখেত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাত উপস্থিত হৈ আমাক ক্লিয়াৰ কৰি দিছে ইউ পি পি এল আৰু বিজেপিৰ মাজত যি ৰিলেশ্যন মানে ষ্টেট আৰু মানে নেশ্যনেল লেভেল তথা বি টি চি কাউঞ্চিলতো আজি বিজেপি ইউ পি পি এল জি এছ পিৰ যি এটা এলায়েন্স এটা কাউঞ্চিলটো চলি আছে এই কথাটো তাতে তেখেতে উল্লেখ কৰিছে আৰু অদূৰ ভৱিষ্যত ইউ পি পি এলৰ লগত থাকি মানে অসমত তথা বি টি আৰক মানে এটা ভাল এটা পৰিৱেশ আনিবলৈ আমি কাম কৰি যাম বুলি তেখেতে কৈছে আৰু অহা লোকসভা নিৰ্বাচনতো ইণ্ডাইৰেক্টলি তেখেতে ইউ পি পি এলক সমৰ্থন কৰিব বুলি তেখেতে কৈ গৈছে গতিকে যোৱাকালি আমাৰ মানে ষ্টেট প্ৰেচিডেণ্ট ডাঙৰীয়াই তেখেত ভৱেশ কলিতা ডাঙৰীয়াই যি কথাটো এতিয়া আপোনালোকৰ পৰা অলপ গম পাই আছোঁ কিন্তু মই কিন্তু তেখেতৰ পিছৰ স্পীচটো পিছত তেখেতে যি বাইকটো দিছে এইটো মই চাবলৈ পাইছোঁ কিন্তু তেখেতে তাতে ক্লিয়াৰ কৰি দি আছে মানে কোকৰাঝাৰত মানে বিজেপিৰ এতিয়া চৰকাৰ চলি আছে আৰু আমি জানো আৰু সকলোৱে জানে এতিয়াও কাউঞ্চিলত বিজেপিৰ চৰকাৰ চলি আছে এতিয়া আমি ইউ পি পিৰ নেতৃত্বত বিজেপিক লৈয়ে আমি কাউঞ্চিল গঠন কৰিছোঁ বিজেপিৰ বহুত কেইজন ইয়াত ই এম আছে বিজেপিৰ বহুত নেতাসকল ইয়াত আমাৰ লগত একেলগে কাম কৰি আছে আৰু ষ্টেটতো দিশপুৰতো আমাৰ সাতজন আমাৰ বিধায়ক ইউ পি পিৰ সাতজন বিধায়ক বিজেপিৰ নেতৃত্বত তাতে আৰু এ জি পি বিজেপি আৰু ইউ পি পি এলৰ যি এটা এলায়েন্স এটা মৰ্চা চৰকাৰটো তাতে ষ্টেটতো চলি আছে গতিকে ইয়াত আৰু আমাৰ মাজত একো নাই কোনোবাই কি কয় কি নকয় এইটো আমি চাবলৈ নাযাওঁ আমাৰ মাজত এটা ভাল সম্পৰ্ক আছে ভালকৈ চলি থাকিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদায় আমাৰ বি টি আৰৰ চিফ মহোদয়ক সহায় কৰি আছে সহযোগ কৰি আছে কেনেকৈ বি টি আৰটো আগবঢ়াই লৈ যাম আৰু বিশেষকৈ বি টি আৰত যি বহুদিন ধৰি বড়োসকলত যি এটা সংগ্ৰাম আছিল বি টি আৰত ছেপাৰেট ষ্টেট লৈ তেখেতসকলে যিধৰণে আন্দোলন কৰিছিল এইটো এটা হাম কাটিবলৈ বা যোৱাবাৰ বি এছ চি একৰ্ড বি টি চি একৰ্ড ইয়াৰ পিছত প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত যি বি টি আৰ একৰ্ডটো হৈ গ'ল তো বি টি আৰ একৰ্ড কৰাৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুত অৰিহণা আছে আৰু বি টি আৰ একৰ্ডৰ সকলো দফাবিলাক যিবিলাক আমি একৰ্ডত যিবিলাক বড়োসকলৰ যিবিলাক ডিমাণ্ড আছিল এই সকলো দফাসমূহ ৰূপায়ণ কৰিবলৈ অহা 24 চনৰ ভিতৰত মানে এইটো আমি কৰিম বুলি আমাৰ ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই কৈ গৈছে প্ৰধানমন্ত্ৰীও আমাৰ লগত ভাল এটা সম্পৰ্কত আছে আমিও বিচাৰোঁ ভাৰতৰ প্ৰধানমন্ত্ৰী তেখেত নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী তেখেত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত থাকি আমি অসমক আগুৱাই লৈ যাব লাগিব আমি ভাৰতক আগুৱাই লৈ যাব লাগিব তেনেকৈ ভাৰত আৰু অসম যেতিয়া আগুৱাই যাব নিশ্চয় বি টি আৰো আগুৱাই লৈ যাব লাগিব বা আগুৱাই যাব এইটো আমি কামনা কৰিছোঁ গতিকে আগন্তুক মানে একবছৰ দুবছৰ নহয় বহু বছৰলৈকে আমি বিজেপি চৰকাৰৰ লগত মোদী ছাৰৰ লগত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ লগত একেলগে থাকি আমি কাম কৰি যাম বুলি আমি আগবাঢ়িছোঁ আৰু মাজে সময়ে যিবিলাক কথাবিলাক ওলাইছে এইবিলাক একো নহয় আমাৰ মাজত এটা ভাল সম্পৰ্ক আছে আৰু ভৱিষ্যতত আমি একেলগে আগবাঢ়ি যাম দলৰ নিজৰ দলৰ কামটো কৰিব তেখেতে দলৰ এজন সভাপতি হিচাপে নিজৰ দলক আগবঢ়াই লৈ যাবৰ কাৰণে তেখেতে কাম কৰিব নিশ্চয় আমিও জানো বিজেপিয়ে ভালকৈ সাংগঠনিক ভেটিটো মজবুত কৰি আছে বি টি আৰত মাত্ৰ নহয় অসমত মাত্ৰ নহয় গোটেই ভাৰতত অহা যি আমাৰ লোকসভা নিৰ্বাচনটো 24ত আহি আছে অসমৰ পৰা প্ৰায় সমষ্টিয়ে মানে সাংসদটো জিকাই মানে দিল্লীলৈ পঠাবৰ কাৰণে তেখেতসকলে চেষ্টা কৰি আছে নিশ্চয় আমিও একেলগে থাকি তেখেতসকলক সহায় কৰি কোকৰাঝাৰ বা আমাৰ সমষ্টিটো আমি কেনেকৈ মানে ইউ পি পি এল দলে দখল কৰিম ইউ পি পি এল দলৰ পৰা আমি প্ৰাৰ্থীটো জয়যুক্ত কৰাম এই চেষ্টাত আমিও কাম কৰি আছোঁ ইউ পি পি এল দল হিচাপে আমি কাম কৰি আছোঁ বিজেপিয়ে নিজৰ কাম কৰি আছে কিন্তু নিজৰ দল হিচাপে নিজৰ দলটো আগবাঢ়ি লৈ যাবৰ কাৰণে সকলোৱে কাম কৰিব তাৰ মাজতো আমাৰ মাজত কোনো ভুল বুজাবুজি নাই আমাৰ মাজত এটা ভাল আণ্ডাৰষ্টেণ্ডিং আছে কোকৰাঝাৰত আমি ইউ পি পি এল দলৰ পৰা আমি খেলিম আৰু আমি ইউ পি পি এল দল হিচাপে কোকৰাঝাৰত খেলি যাতে বি টি আৰৰ ৰাইজে বা কোকৰাঝাৰ সমষ্টিৰ ৰাইজে এইবেলি ইউ পি পি এল দলৰ প্ৰাৰ্থীক
মানে ভাল এটা ভোটদান করে জয়যুক্ত করে দিল্লীলে পঠাবো আর ভাল এটা সরকার যে ইউপিপিএলে যে ভাল এটা সরকার গুড গভর্নেন্স দিবলে যে মানে আরম্ভ করেছে এইটু মানে আমার বিটিআর রাইজে বা কোকরাঝার সমষ্টি লোকসভা সমষ্টি রাইজে মানে এই এমপি ইলেকশনত তেখেতসকলে নিশ্চয় গম পাব। যোৱাকালি যে বিপিএফৰ এম এল এ ৰবীন্দ্ৰ নাজাৰীয়ে 2023 ইহঁতৰ লাকী আহিব ইয়াৰ চৰকাৰ নতুন আকৌ আহিব এই কথা মানে লাকী ইয়াৰ হ'ব এনেকুৱা ক'লে নাই এইবিলাক কথাটো আপোনালোকে দেখি আছে ৰবীন্দ্ৰ নাজাৰীয়ে ডাঙৰীয়াই কি কয় বা আগ্ৰহ মহিলাৰীয়ে কি কয় এইবিলাক কথাটো আমি নুশুনো মই আগতে কৈছোঁ আপোনালোকক তেখেতসকলে যিমান তেখেতসকলে এম চি এল এ আছিল সকলো এম চি এল এ তেখেতসকলক এৰি আজি কোনোবা বিজেপিত কোনোবা ইউ পি পি এলত যোগদান কৰিছে আৰু কেইজনমান আমাৰ লাইনত আছে তেখেতসকলক আমাক অতি সোনকালে তেখেতসকলে আমাৰ লগত মানে জইন কৰিব বা বিজেপিত জইন কৰিব বুলি কৈ আছে তে কোনোবা এজন পলিটিকেল লিডাৰে বি পি এফৰ কোনোবা এজন পলিটিকেল লিডাৰে কি কয় কি নকয় তেখেতসকলৰ কথা কিন্তু আমি এটাই কথা কওঁ বি পি এফৰ আৰু দিন নাই 17 বছৰে বি পি এফে ইয়াত শাসন কৰাৰ পিছত তেখেতসকলৰ যি ধৰণৰ শাসনৰ যি চিষ্টেমত তেখেতসকলে যি ধৰণৰ কথাবিলাক কৈ যায় ইয়াত রাইজে গম পাইছে তো বিপিএফে কি করব নকরব এটা আমি নকব আমি কি করিম আমার রাইজক লই আমি এই প্ল্যানিংত ব্যস্ত হয়ে আছি। নাই লগ ধরাটো তেখেতৰ নিজৰ মানে ব্যক্তিগত কথা তাত আমাৰ কব লগা নাই কোনোবাই কাক লগ ধৰিব নধৰিব এইটো বেলেগ কথা আমিও লগ ধৰিছোঁ আমি কথা পাতি আছোঁ আমাৰ কথাটো হ'ল আমাৰ বি টি আৰত থকা 35 লাখ মানুহ আৰু সকলো জাতি জনগোষ্ঠীৰ মাজত যাতে কাৰ কোনো অধিকাৰটো যাতে মানে ল'বলৈ কোনো প্ৰব্লেম নহয় আৰু আমাৰ মাজত যোৱাবাৰ যিবিলাক কনফ্লিক্ট হৈ গৈছিল এই কনফ্লিক্টবোৰ যাতে আগন্তুক দিনত নহয় আমাৰ মাজত ভাল এটা বুজাবুজিৰ মাধ্যমত বি টি আৰত থকা সকলো জাতি জনগোষ্ঠীয়ে ভাৰতৰ সংবিধানে দিয়া যাৰ যি অধিকাৰ আছে এইটো সাব্যস্ত কৰি যাতে অহা দিনত কোনো বড়ো অবড়ৰ তেনেকুৱা কনফ্লিক্ট আকৌ নহয় আৰু আমাৰ ভাল পৰিৱেশ এটা গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু সদায় কৰি যাম। শীৰ্ষ নেতৃত্বই এইটো সিদ্ধান্ত ল'ব আমাৰ কোৰ কমিটি আছে কোৰ কমিটি সিদ্ধান্ত ল'ব প্ৰাৰ্থী যোনে নহওক কিয় কিন্তু ইউ পি পি এল দলৰ পৰা কোকৰাঝাৰ সমষ্টিৰ পৰা দিল্লীলৈ এবাৰ সাংসদ পঠোৱাৰ পৰিকল্পনাটো প্ৰায় ইউ পি পি এল দলে মানে ফাইনেল এটা কৰি লৈছে। থেংক ইউ। তেখেতেতো অলৰেডি দুবাৰ এম পি হৈ গ'ল মানে তেখেতৰ ব্যক্তিগত বিষয় বা আমাৰ এতিয়া কোকৰাঝাৰ সাংসদ তেখেতৰ বিষয়ে আমি একো ক'বলৈ নাযাওঁ কিন্তু তাতো কি হ'ল ৰাইজে গম পাইছে দুবাৰ তেখেতে সাংসদ হোৱাৰ পিছত কেনেকৈ তেখেতে সাংসদ হিচাপে কাম কৰিছে এইটো ৰাইজে গম পাইছে। নিশ্চয় আমি বিচাৰোঁ বা নিশ্চয় আমি আশা কৰিছোঁ এইবাৰ ৰাইজে আমাক এই 2024ৰ যি লোকসভা নিৰ্বাচনত ইউ পি পি এল দলৰ প্ৰাৰ্থীক ভোটদান কৰি জয়যুক্ত কৰাই দিল্লীলৈ পঠাব এইটো আমি মানে প্ৰায় নিশ্চিত। থেংক ইউ।